গুড মৰ্ণিং এভৰি ওৱান মোৰ অন্য এটা মিনি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এয়া ৰাতিপুৱা পূজা আৰু নিহাক ৰেডি কৰি দিলোঁ গা পা ধুৱাই আৰু যিহেতু আজিকালি যাম তো সেইকাৰণে ভাবিছোঁ ভিডিঅ'টি ঘৰৰ পৰাই ষ্টাৰ্ট কৰি দিওঁ আৰু এয়া নিহা আজিকালি একদম নাথাকে আহি পালে মামীয়েকৰ ওচৰত আৰু তাই এতিয়া শুইছে এই কপালখন দেখিছেনে তাই আঁচুৰি এইবোৰ কৰি আৰু এয়া বেলি হোৱাত নিহাক দিব ওলাইছোঁ ভীম শক্তি আৰু নিহাক কোৱা টাইমত যে কি কিনো কৰিব লগা হৈছে আৰু এটা বস্তু এয়া মিঠাইৰ ভিতৰৰ পৰা চুলি সকলোবোৰ বস্তু খাওঁতে অকণমান সাৱধান আৰু এয়া দেখিছেনে সন্ধিয়া সময়ত মায়ে মানে আইতাকে তিনিওজনী নাতিনীক মুখৰ আগত লৈ এইবোৰ কৰি আছে আমিও সকলোবোৰ বহি আছোঁ আৰু যিহেতু এই জেগালৈ যাম যদি কৈ থাকিলোঁ এয়া আমি এতিয়া যাবলৈ ওলাইছোঁ বাৰ্থডে' খাবৰ কাৰণে আৰু বাৰ্থ বাৰ্থডে' আছে মামাহঁতৰ ঘৰত আৰু ডাঙৰ মামাৰ ল'ৰাটোৰ আজি বাৰ্থডে' চ' আমি সকলোবোৰ ওলাই আহিছোঁ মাম মানে ভাইটি নাযায় দেউতাই গাড়ী চলাব তো আমি এতিয়া গাড়ীত উঠি আৰু যিহেতু সন্ধিয়া সময় হৈছে দেউতাই অকণমান ভয় কৰে হ'লেও গোটেই পৰিয়ালটো আছে কাৰণে দেউতা যাবলৈ সাহস কৰিছে গাড়ী চলাই গৈ আছে আৰু এতিয়া মামাহঁতৰ ঘৰলৈ গৈ আছোঁ আপোনালোকক দেখুৱাম মিনি ব্লগটোৰ জৰিয়তে বাৰ্থডেৰ কিছুমান দৃশ্য আৰু এয়া আহি পাই গ'লোঁ ফাইনেলি বাহিৰত সকলোবোৰ মানুহ বহি আছে প্ৰসাদ খাই প্ৰসাদ খাইছে আৰু ভাল সময়তে পাইছিলোঁগৈ মানে কেক কাটিব সময় হৈছিল আৰু যিটো মুহূৰ্ত আমাৰ পূজাই খুব ভাল পায় আৰু তাই কাৰণে হয়তো ৰখি থকা বুলি ক'ব লাগিব আৰু আমি যোৱাৰ পিছতে বাৰ্থডেৰ কাৰণে এয়া বাৰ্থডে কাটিব মানে কেক কাটিবৰ কাৰণে ৰেডি হৈ গৈছিলে আৰু এয়া বাৰ্থডে' বয় গামোচা চামোচা লৈ ৰেডি কেক কাটিব আৰু এয়া আমি সকলোবোৰে এতিয়া কেক খাম একদম গোটেই একদম এইবোৰ ফুটাই দিছে এইবোৰ হোৱাৰ আৰু কেকৰ গতি হৈ গ'লে এইটো গোটেইবোৰ চেছ মানে আৰু কোনোবাই কোনোবাই খোৱা মেলা এয়া চলি আছে কেক খোৱা পৰ্ব মাকক খোৱালে এতিয়া পাপাকক খুৱাইছে এয়া জেঠীয়েকক খুৱাইছে তাৰপিছতে হয়তো আহি যাব পূজাৰ পাল পূজাই খালে এয়া মই মোৰ হয়তো কেমেৰা কৰিব নোৱাৰিলোঁ আৰু এয়া আমাৰ তাইক খুৱাইছিলে কিন্তু তাই আৰু এইবোৰ বস্তু ক'ত খাব চ' তাই এইবোৰ বস্তু নেখালে আৰু এতিয়া তাইৰ লগৰবোৰক সি দি আছে খুৱাই আছে কেক আৰু মোৰ পাল পৰিব যিহেতু আহিছোঁ ইটো সিটোৰ পৰা এইয়া মামীয়ে লগে লগে কৈ দিলে যে তই কেকটো কাটিবি আৰু বাৰ্থডে কেক কটাৰ পিছৰ অৱস্থা এয়া মানে গুটি স্প্ৰে মাৰি মোৰ চোৰ চেচ কৰি দিছে আৰু লগতে কেক সানি দিছে ত' মই কৈ আছিলোঁ যে অৱস্থা চেচ আৰু লাহে লাহে চিঞৰিবি কাৰণ মোৰ আমাৰ নিহা শুই আছিলে তো সেইকাৰণে মই আহি গ'লো মামীহঁতৰ ৰুমত য'ত নিহা শুই আছে আৰু তাতে অকণমান আইনাখন চাই নিজৰ মুখখন ভাল কৰি ল'লোঁ মানে বান্দৰীৰ পৰা অলপ অলপ সুন্দৰী হৈ গৈছোঁ আৰু এতিয়া বাল পৰিলে মোক কেক কটাৰ কেকটো কাটি লৈ ল'লোঁ আৰু এয়া ককাই কিবা কৈ আছিলে ককাৰ যিহেতু গা বেয়া আছিলে তো সেইকাৰণে ককাক অলপ কিবা কিবি গালি দি আছিলোঁ আৰু ডক্টৰ তালৈ যোৱা নাই দেখি আৰু এয়া মানুহ সকলোবোৰ আহি গৈছেই প্ৰায়